এদিনিয়া ভ্রমণসূচীৰে নগাঁৱত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা কেইবাটাও কার্যসূচীলৈ দেওবাৰে পুৱা হেলিকপ্টাৰ যোগে নগাঁৱত উপস্থিত হয় মুখ্যমন্ত্রীগৰাকী। প্রথমে নগাঁও জেলার বেবেটিয়ার একশৰণ ভাগৱতী সমাজৰ এক উন্নয়নমুখী কার্যসূচীত অংশ লয়। 1973 চনতে আচার্য ইলাৰাম দাসে প্রতিষ্ঠা করা একশৰণ ভাগৱতী সমাজৰ বেবেজিয়াৰ পালনাম থানৰ প্রস্তাবিত কেন্দ্রীয় প্রশাসনিক ভৱনটিৰ আধাৰশিলা স্থাপন কৰি ইয়াৰ নির্মাণ কাৰ্যৰ শুভারম্ভ করে মুখ্যমন্ত্রী ডক্টৰ শর্মায়। পূর্বে ঘোষণা করা অনুসর 1 কোটি টকার ব্যয় সাপেক্ষে এই প্রশাসনিক ভৱনটো নির্মাণ করা হব। ইয়ার পিছতে বেবেজিয়াৰ পালনাম থানৰ এক সভাতো অংশগ্রহণ করে মুখ্যমন্ত্রীগৰাকীয়ে। আধারশিলা করা সৌভাগ্য হল, বাপ বন্ধু আই মাতৃসকলৰ আশীর্বাদ পাবো বন্ধু, ধন্য ধন্য অনুভৱ। ইয়াৰ পিছতে নগাঁৱৰ লক্ষীনগৰ চাৰিআলিত পথৰ আধাৰশিলা স্থাপন কৰে। অংশ লয় প্ৰণৱ বৰুৱা উদ্যানৰ উদ্বোধনী সভাতো। নগাঁও আৱৰ্ত ভৱনৰ নতুনকৈ নিৰ্মাণ হবলগীয়া ভৱনৰো আধাৰশিলা স্থাপন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। আনহাতে আৱৰ্ত ভৱনৰ সন্মুখৰ মুকলি মঞ্চ আৰু ফুটঘাটৰো উদ্বোধন কৰে। ইয়াৰ পিছতে মুখ্যমন্ত্ৰীয়ে মুকলি কৰিলে গৌৰৱ পথ স্কিম। এই কাৰ্যসূচীৰ পিছতে মুকলি সভাত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীয়ে। বিভিন্ন কাৰ্যসূচীৰ শিলান্যাস হল, উদ্বোধন হল। নগাঁও ৰাইজেও ৰাস্তাৰ দুয়োপাৰে থিয় হৈ বহুত মৰম যাচিলে, বহুত আই মাতৃয়ে গালত চুমা উঠালে। নগাঁও বিজেপিৰ নৱনিৰ্মিত কাৰ্যালয়ো উদ্বোধন কৰে মুখ্যমন্ত্ৰীয়ে। আনহাতে বৰহমপুৰৰ শ্বহীদ থকী খুদ ষ্টেডিয়ামৰ মুকলি সভাত অংশগ্ৰহণ কৰাৰ লগতে কেইবাটাও চৰকাৰী কাৰ্যসূচীত ভাগ লৈ মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। আৰু বৰহমপুৰৰ পৰাই হেলিকপ্টাৰ যোগে গুৱাহাটীলৈ ৰাওনা হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। বেবেজিয়াৰ পৰা ভাস্কৰজ্যোতি শইকীয়া আৰু নগাঁৱৰ পৰা নিৰুৎপল বৰাৰ ৰিপোৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।